Hello friends, আজি মই মাছৰ ডিমেৰে পকৰি বনাম। আহকচোন মই কিদৰে বনাও আপোনালোকক দেখুৱাও। এয়া মোৰ পকৰিখিনি ৰেডি হৈ গ'ল। আপোনালোকৰ কোনে কোনে এই পকৰি খাই ভাল পায় মোক জনাবচোন। আৰু মোৰ ভিডিওটো যদি ভাল পালে লাইক শেয়াৰ কমেন্ট কৰিব। লগতে সাবস্ক্ৰাইবো কৰিব। প্ৰথমে মই মাছৰ ডিমখিনি ভালদৰে হাতেৰে ভাঙি ললো। তাত অলপমান নিমখ আৰু হালধি দিলো আৰু অলপমান পিয়াজ আৰু কেঁচা জলকীয়া দিছো। এতিয়া এইখিনি মই ভালদৰে মিক্স কৰি লম। এতিয়া এইখিনি মই ভালদৰে মিক্স কৰি লৈছো। অকণমান মই আদা নহৰু পেষ্ট দিছো। এতিয়া এইখিনি মই ভালদৰে মিহলাই লওঁ। এইখন গৰম হোৱাত মই অলপ মিঠাতেল দি দিছো। এতিয়া মই মিশ্ৰণখিনি অলপ লৰাই লৈছো। গৰম হৈ গ'ল। এতিয়া মই এটা এটাকৈ দি যাম। মোৰ মাছৰ কণীয়ে বনোৱা পকৰিকেইটা হৈ গ'ল। চাচোন দেখাত কি ভাল লাগিছে। আপোনালোকে বনাই চাবচোন, খুবেই টেষ্টি হয়। এয়া মোৰ পকৰিখিনি ৰেডি হৈ গ'ল। আপোনালোকৰ কোনে কোনে এই পকৰি খাই ভাল পায় মোক জনাবচোন। আৰু মোৰ ভিডিওটো যদি ভাল পালে লাইক শেয়াৰ কমেন্ট কৰিব। লগতে সাবস্ক্ৰাইব কৰিব।